নীল নক্ষত্ৰ। ময়ো আকাশৰ দুৱাৰ ৰখীয়া আছিলোঁ। মেঘ, তৰা, নক্ষত্ৰখচিত আকাশলৈ চাই কেতিয়াবা গানো গাইছিলোঁ হ'বলা। তেতিয়া মোৰ বয়স আছিল 20 বা ঠিক তেনেকুৱাই কিবা এটা। তাৰপিছত কেতিয়া যে তৰাবাহী মেঘবোৰ গুৰি হৈ হৈ ক্ৰমে নিঃশেষ হৈ গ'ল। কোনে যে নিঠুৰ নখেৰে ছিঙি লৈ গ'ল নীল নক্ষত্ৰ। আকাশতকৈও সঁচা হ'ল মোৰ আতংক। প্ৰেমতকৈও মহীয়ান হ'ল নিৰক্ত কিছুমান শব্দ। আজি বয়স গৈ গৈ দুকুৰিৰ ওচৰত মই আকৌ থমক খাই ৰ'লো। হাতৰ মুঠিত আহত গোলাপ পাহলৈ চাই ভাবিছোঁ, মই আজন্ম তোমাৰেই গানৰ কবি। হৃদয়ত মোৰ নীল নক্ষত্ৰৰ আনন্দ। কবিতাৰ কাৰণে ৰ'দ। চোতাল চুইয়েই গুচি যায় সোণৰ সোলেং ৰ'দ। দুৰুল খাই পৰে দুখৰ ঘৰৰ খেৰ। ৰ'দ লৈ থকা লতা চেনেকীয়া খৰিকাজাইজোপাৰ উলাহ মৰহে। ৰহি ফুটে বচেৰা কবিৰ তোৰ নাম। ফুল পৰা চকুত চমক লগাই চিনাকি বাটে। মাতে মাতে মোৰ কবিতা কোনে আওৰায়। ঠক ঠক কৰি কঁপে গোটেই গা। ভাত কাপোৰৰ দুখত ৰাতি চকুৰ টিপকে নপৰে। কোনে ৰ'দ আনি দিব মোক ঢল পুৱাতে। শস্যৰ কাৰণে ৰ'দ, বৃক্ষৰ কাৰণে ৰ'দ, ৰ'দ কবিতাৰ কাৰণে।